দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে আসাম এছেম্বলি সেশন মোক কথা ক'বলৈ নিদিয়ে মই কিবা ক'লে শাসক পক্ষই চিঞৰে সদন ত্যাগ কৰাৰ পিছতে অখিল গগৈৰ খুব অসম বিধানসভাৰ প্ৰথম দিনাই আক্ৰমণাত্মক ৰূপত দেখা গ'ল শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈক মূল্যবৃদ্ধিক লৈ বিৰোধীয়ে সভা স্থগিত প্ৰস্তাৱ উত্থাপন কৰিছিল কিন্তু অধ্যক্ষই অনুমতি নিদিয়াত সদন ত্যাগ কৰে বিৰোধী বিধায়কসকলে সদন ত্যাগ কৰি সংবাদ মাধ্যমৰ আগত চৰকাৰক কঠোৰ ভাষাৰে সমালোচনা কৰে অখিল গগৈ কয় যে খাদ্য সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে সাধাৰণ মানুহক বিপদত পেলাইছে কৰোনা লকডাউনৰ ফলত পুনৰ উৎপাদন ব্যৱসায়ত প্ৰভাৱ পৰিছে দেশজুৰি মূল্যবৃদ্ধিয়ে সৰ্বসাধাৰণ ৰাইজক কোঙা কৰি পেলাইছে সেয়েহে আজি সদনত বিৰোধী বিধায়কসকলে সভা স্থগিত প্ৰস্তাৱ উত্থাপন কৰিছিলোঁ এইবুলি অখিল গগৈ মন্তব্য প্ৰদান কৰিছে আমি পোনে পোনে আপোনালোকক বিধানসভাৰ লাইভ দেখাই আছোঁ সম্পূৰ্ণকৈ চাই থাকক লগতে এটা লাইক কৰিব কিন্তু অধ্যক্ষই প্ৰস্তাৱ প্ৰত্যাখ্যান কৰে বৰ্তমান সময়ত মূল্যবৃদ্ধি অসমৰ আটাইতকৈ ডাঙৰ সমস্যা ইয়াৰ ওপৰতে আলোচনা নহ'লে সদনত কি বিষয়ৰ ওপৰত আলোচনা হ'ব অখিল গগৈ লগতে কয় যে মুখ্যমন্ত্ৰীয়ে কৈছিল যে সভা স্থগিত প্ৰস্তাৱ আনিলে চৰকাৰে সন্মানৰ বিষয় বুলি নলয় পাব্লিক ইম্পৰ্টেঞ্চ থাকিলে চৰকাৰে আলোচনা কৰিবলৈ উপস্থিত থাকিব কিন্তু দুৰ্ভাগ্যৰ কথা চৰকাৰে অনুমতি নিদিলে অধ্যক্ষক কোনো কাৰণত অনুমতি দিব নালাগে বুলি ক'লে এতিয়া ইয়াৰ তীব্ৰ প্ৰতিবাদ কৰিছোঁ বুলি মন্তব্য কৰিছে অখিল গগৈ আনকি সেই সময়তে অধ্যক্ষই সভা স্থগিত ৰখাৰ ঘোষণা কৰিলে কিন্তু এতিয়াও চলি আছে সভা সম্পূৰ্ণৰূপে নীতি নিয়মৰ বাহিৰত কাৰ্যসূচী চলি আছে অসম বিধানসভাত যদি মূল্যবৃদ্ধিৰ ওপৰত কথা ক'বলৈ নিদিয়ে তেন্তে তাতকৈ ডাঙৰ কলা অধ্যায় থাকিব নোৱাৰে মূল্যবৃদ্ধিৰ ওপৰত কথা ক'বলৈ আমাক দিব লাগিব পুনৰ প্ৰশ্ন উত্থাপন কৰা হ'ব চৰকাৰে ইয়াৰ উত্তৰ দিব লাগিব প্ৰতিবাদ অব্যাহত থাকিব এইদৰে যুক্তি দিয়ে শিৱসাগৰ বিধায়কজনে অখিল গগৈ লগতে কয় যে মই নীতি নিয়ম ভালদৰে পঢ়ি অধিৱেশনলৈ আহিছোঁ মই কথা ক'লেই চৰকাৰী পক্ষই হুলস্থুল কৰে মুখ্যমন্ত্ৰীয়ে কৈছে মোক 2 মিনিট কথা ক'বলৈ দিব মই আজি 7 মিনিট কথা ক'লোঁ গতিকে প্ৰমাণ হ'ল যে মুখ্যমন্ত্ৰীৰ কথাই আইন নহয় ইফালে ইয়াৰ লগতে আজিৰ দিনটো বিধানসভাৰ বাবে কলা দিন বিধায়কৰ ক্ষমতা সম্পৰ্কত মুখ্যমন্ত্ৰীৰ মন্তব্যৰ বিৰুদ্ধে প্ৰতিবাদ কৰি অখিল গগৈৰ মন্তব্য আজিৰ দিনটো বিধানসভাৰ কলা দিন বিধায়কৰ ক্ষমতা সম্পৰ্কত মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্য সম্পৰ্কত বিৰোধী বিধায়কে বিধানসভাৰ বাহিৰত প্ৰতিবাদ সাব্যস্ত কৰি এই মন্তব্য শিৱসাগৰ বিধায়ক অখিল গগৈৰ ইপিনে মুখ্যমন্ত্ৰীৰ মন্তব্যৰ বিৰুদ্ধে বিধানসভাৰ চৌহদত প্ৰতিবাদ সাব্যস্ত কৰে বিৰোধীয়ে মুখ্যমন্ত্ৰীৰ মন্তব্যক অগণতান্ত্ৰিক আৰু অসাংবিধানিক আখ্যা দি বিৰোধী বিধায়কৰ অধিকাৰ সৰ্ব কৰা নচলিব বুলি হুংকাৰ দিয়ে প্ৰতিবাদী বিধায়কসকলে মুখ্যমন্ত্ৰীৰ মন্তব্য প্ৰত্যাহাৰ কৰিবলৈও দাবী জনায় গণতন্ত্ৰ আৰু সংবিধান ৰক্ষা কৰাৰ আহ্বান জনাই মুখ্যমন্ত্ৰীৰ মন্তব্য প্ৰত্যাহাৰৰ দাবী জনাই বিৰোধী বিধায়কসকলে উল্লেখ্য যে কিছুদিন পূৰ্বে বিধায়কসকলৰ কাম কেৱল বিধানসভাত আইন বনোৱাহে আৰু সমষ্টিৰ কাম কাজৰ বাবে ডিচি এছডিচিক বিধায়কে কোনো নিৰ্দেশ দিব নোৱাৰে বুলি মন্তব্য সৰ্বক সমষ্টিৰ বৰপেটা ৰোডত মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দৰ্শকসকল আমি পোনে পোনে বিধানসভাৰ দৃশ্য দেখাইছোঁ আপোনালোকে বিধানসভাৰ দৃশ্য শুনক তাৰপিছত ভিডিঅ'টো সামৰণি মাৰি দিম যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো তলত থকা যোনটো ছাবস্ক্ৰাইব বাটন আছে তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ দৰ্শকসকল আহক ভিডিঅ'ৰ ক্লিপছটো চাই লওক অখিল গগৈ ডাঙৰীয়া কিন্তু চেঙা সমষ্টিৰ ভিতৰৰ হ'ব লাগিব সমষ্টি মানে আপোনাৰ কুৱেশ্যন নাই এইটো চেঙা সমষ্টিৰ মানে ইছ্যু হয় ঠিক আছে মানে ইয়াৰ আগৰ প্ৰশ্নটো যিটো আছিলে আগৰ প্ৰশ্ন আৰু নাহে আগৰ প্ৰশ্ন নাহে ঠিক আছে চেঙা সমষ্টি ভৰত নৰ ডাঙৰীয়া মই চেঙা সমষ্টিৰে কৰি আছো আপুনি মোক ভৰত নৰ ডাঙৰীয়া মোক কথাটো কৈ দিয়ক চেঙা সমষ্টি কৰক মানে চেঙা সমষ্টিৰ যিমানকেইটা পৰিয়ালক এতিয়ালৈকে বিদ্যুৎ সংযোগ কৰিবলৈ বাকী আছে মন্ত্ৰী ডাঙৰীয়া তেনেদৰে শিৱসাগৰ সমষ্টিত অসমত বহুত ধৰণৰ সমস্যা আছে আমাৰ প্ৰশ্নটো চেঙা সমষ্টি মন্ত্ৰী ডাঙৰীয়া চেঙা সমষ্টি কৰিব নিদিয়ক মোক আপুনি প্ৰশ্নটো কিয় শেষ কৰিব নিদিয়ে কোনটো বাকি বিলাকক প্ৰশ্ন শেষ কৰিবলৈ দিছে আপুনি মোক কিয় প্ৰশ্ন নাই আপুনি মই প্ৰশ্নটোৱে ক'ব খুজিছো নাই এইটো আমাৰ ৰুলটোৱে হিটো যে আপুনি কুৱেশ্যনৰে যিটো কুৱেশ্যন কৈছে এইটো ভাষণ নহয় এইটো কুৱেশ্যন আৱাৰ আপুনি জানে ন অনাৰেবল সদস্য আপুনি জানে ভাষণ দিব খোজা এইটো কুৱেশ্যন আৱাৰ ভৰত নৰ ডাঙৰীয়া মই চেঙা সমষ্টিৰ প্ৰশ্নটো চেঙা কৰক আপুনি চেঙা কৰক আপুনি শিৱসাগৰলৈ কিয় লৈ গৈছে আকৌ মানে চেঙা সমষ্টিৰ যিখিনি পৰিয়ালক এতিয়ালৈকে বিদ্যুৎ সংযোগ বাকি আছে
তাৰ উপৰিও আমি দেখিছোঁ যে চেঙা সমষ্টিৰ যিটো লোড ডিমাণ্ড আছে, পিক আৱাৰ লোড যিটো ডিমাণ্ড আছে, সেই ডিমাণ্ড অনুসৰি এতিয়ালৈকে ষ্টেচনবিলাক সম্পূৰ্ণৰূপে বনোৱা হোৱা নাই। এডিশ্যনেল কিছু ষ্টেচন বনোৱাৰ অত্যন্ত প্ৰয়োজন আছে, যাৰ ফলস্বৰূপে যেনেকৈ কিছুমান গাঁৱত এতিয়ালৈকে ইলেক্ট্ৰিফিকেশ্যন হোৱা নাই, তেনেকৈ লোড শ্বেডিঙো এতিয়ালৈকে বহুত ঠাইত হৈ আছে, আৰু বহু ঠাইত ভল্টেজ কম হৈ আছে। গতিকে সমগ্ৰ অসমত ইলেক্ট্ৰিফিকেশ্যন কেতিয়া শেষ কৰিব, ভল্টেজ সম্পূৰ্ণৰূপে পোৱা 24 ঘণ্টা ইনটু 7 যিটো তেওঁলোকৰ প্ৰতিশ্ৰুতি আছিলে চৰকাৰৰ, যে সকলোকে বিদ্যুৎ যোগান ধৰিব, সকলো সমষ্টিত কেতিয়ালৈকে সকলো পৰিয়ালক কেতিয়াকৈ 24 ঘণ্টাৰ বিজুলী যোগান ধৰিব, আৰু বিদ্যুৎ উৎপাদনৰ ক্ষেত্ৰত অসমক কেতিয়াৰ পৰা স্বাৱলম্বী কৰা হ'ব, এই প্ৰশ্নৰ উত্তৰ আমাক লাগে। ঠিক আছে, মন্ত্ৰী ডাঙৰীয়া। মাননীয় অধ্যক্ষ মহোদয়, বিধায়কজনে আগৰ প্ৰশ্নখিনি ভালকৈ মনোযোগ নিদিলে হ'বলা, কাৰণ ভল্টেজৰ কথাটো তেখেতে কৈছে, কাৰণ ভল্টেজৰ কথাটো ইতিমধ্যে মই আপুনি কৈছে আৰু নালাগে, আহিবই, গতিকে ভল্টেজ বাঢ়িবই। ঠিক আছে, ভৰত নৰো ডাঙৰীয়া। হ'ব নাই, উত্তৰ দিলে অলৰেডি নাই, আপুনি শুনা নাই, আপুনি কিয় কথা পাতে বেলেগৰ লগত, আপুনি শুনি থাকক। মানে মন্ত্ৰী ডাঙৰীয়া। ছাৰ, সেইকাৰণে আজিৰ দিনটো অসম বিধানসভাৰ কাৰণে এটা কলা দিন। স্পষ্ট ভাষাৰে ক'ব খোজো যে অসম বিধানসভাত যদি মূল্যবৃদ্ধিৰ ওপৰত কথা ক'বলৈ নিদিয়ে, তাতকৈ আৰু ডাঙৰ কলা অধ্যায় কেতিয়াও থাকিব নোৱাৰে। যে মূল্যবৃদ্ধিৰ ওপৰত আমাক কথা ক'বলৈ দিব লাগিব। ইয়াৰ পৰৱৰ্তী সময়ত আমাৰ ৰুল 54 আৰু ৰুল 301 তাৰ অধীনত পুনৰ মই মূল্যবৃদ্ধিৰ ওপৰত প্ৰশ্ন উত্থাপন কৰিম, আৰু চৰকাৰে এই প্ৰশ্নৰ জবাব দিব লাগিব। শাসক পক্ষই আপোনালোকে দেখিছে যে মই কথা কোৱাৰ লগে লগে গোটেই চৰকাৰী পক্ষই হুলস্থুল কৰি দিছে, অৰ্থাৎ মোৰ কথাখিনি বেলেগক শুনিবলৈ নিদিয়ে। এইটো অগণতান্ত্ৰিক পৰম্পৰা, এইটো ফেচিবাদী পৰম্পৰা, আৰু এই পৰম্পৰা বন্ধ হ'ব লাগে বুলি মই ভাবোঁ। আৰু যে মুখ্যমন্ত্ৰীয়ে কৈছিলে যে কেৱল সদনত মোক 2 মিনিট সময় কথা ক'বলৈ দিব, আজিতো 2 মিনিটতকৈ বেছি ক'লোঁ, 5 মিনিট 6 মিনিট 7 মিনিট অন্তত ক'লোঁ। অৰ্থাৎ মুখ্যমন্ত্ৰীৰ কথাই যে আইন নহয়। আজি বিধানসভাত আমাৰ প্ৰথমটো দিন আছিলে, ইয়াৰ আগত শপত গ্ৰহণৰ কাৰণে আহিছিলোঁ। আজি আমাৰ বিৰোধী পক্ষৰ তৰফৰ পৰা 3টা দলে আমি মূল্যবৃদ্ধিৰ সন্দৰ্ভত বিৰোধী পক্ষৰ হৈ আজি আমি সভাস্থগিত প্ৰস্তাৱ উত্থাপন কৰিছিলোঁ। আমাৰ মূল প্ৰশ্নটো আছিলে যে অসমৰ মানুহৰ যিখিনি অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী, সেই খাদ্য সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে সাংঘাতিক ধৰণে আমাৰ মানুহৰ অৱস্থা বেয়ালৈ লৈ গৈছে। বিশেষকৈ কোভিড-19ৰ যি মহামাৰী, সেই মহামাৰীয়ে মানুহৰ অৰ্থনৈতিক অৱস্থা কাহিল কৰি পেলাইছে। দ্বিতীয়তে লকডাউনে আমাৰ সকলোৰে উৎপাদন, ব্যৱসায়, বাণিজ্য সকলোৰে অত্যন্ত দুৰৱস্থাত পেলাইছে। তাৰ পাছত আকৌ নতুন ধৰণৰ কেতিয়াবা হয়তো আপোনাৰ সান্ধ্য আইন বা কিছু সময়ৰ কাৰণে সান্ধ্য আইন, এনেকুৱা ধৰণৰ বিভিন্ন পদ্ধতিৰ ফলস্বৰূপে আজি আমাৰ সমাজৰ যি উৎপাদন, পুনৰ উৎপাদন আৰু ব্যৱসায়, সেই আটাইবিলাকত সাংঘাতিক ধৰণে প্ৰভাৱ পৰিছে। যিটো কাৰণত আমি দেখিবলৈ পাইছোঁ যে সাংঘাতিক ধৰণে মূল্য বৃদ্ধি হৈছে। চৰকাৰে ভুলভাৱে, অপৰিকল্পিতভাৱে এনেকৈ, আপোনালোকে সকলোৱে জানে, এনেকৈ বাৰম্বাৰ লকডাউন আৰু বাৰম্বাৰ এনেকুৱা ধৰণৰ ৰেষ্ট্ৰিকশ্যন অনাৰ কাৰণে আজি গোটেই ভাৰতবৰ্ষজুৰি মূল্যবৃদ্ধিয়ে মানুহক কোঙা কৰি পেলাইছে। মানুহৰ পানী ঠাহ নচৰা অৱস্থা হৈছে। আৰু সেইকাৰণে সদনত আমি আজি বিৰোধী পক্ষৰ পিনৰ পৰা সভা স্থগিত প্ৰস্তাৱ উত্থাপন কৰিছিলোঁ। আটাইতকৈ দুৰ্ভাগ্যজনক কথাটো হ'ল যে প্ৰথমতে অধ্যক্ষই আমাৰ কাৰোৰে লগত আলোচনা নকৰাকৈ, অৰ্থাৎ বিষয়টোৰ এডমিছিবিলিটি সম্পৰ্কে আলোচনা কৰাৰ আগতে সেই বিষয়টো আমাৰ সদনত উত্থাপন হ'ব পাৰে নে নোৱাৰে সেই সম্পৰ্কে কাকো ক'বলৈ তোৱাৰ আগতে আজি আমাৰ প্ৰস্তাৱটো প্ৰত্যাখ্যান কৰিছিলে। তাৰ প্ৰতিবাদ কৰা হ'ল। প্ৰতিবাদৰ ফলস্বৰূপে অন্ততঃ প্ৰস্তাৱটো উঠিব পাৰে নে নোৱাৰে ইয়াৰ ওপৰত বক্তব্য আৰম্ভ হ'ল। বিৰোধী পক্ষৰ পিনৰ পৰা যথেষ্ট গুৰুত্বপূৰ্ণ বক্তব্য প্ৰদান কৰা হৈছিল। কোৱা হৈছিল যে মূল্যবৃদ্ধিয়ে সাংঘাতিক ধৰণৰ মানুহৰ অৱস্থা বেয়া কৰিছে। গতিকে মূল্যবৃদ্ধি এই সময়ৰ অসমৰ আটাইতকৈ ডাঙৰ জ্বলন্ত সমস্যা। ইয়াৰ ওপৰতে যদি আলোচনা নহয় সদনত বা বিধানসভাত, তেতিয়াহ'লে আন কি বিষয়ৰ ওপৰত আলোচনা হ'ব? মুখ্যমন্ত্ৰীয়ে কৈছিলে
মুখ্যমন্ত্ৰীয়ে আমি মনত আছে মই যিদিনা শপত ল'বলৈ আহিছিলোঁ সেইদিনা মুখ্যমন্ত্ৰীয়ে কৈছিলে যে তেখেতে সভাস্থগিত প্ৰস্তাৱ আনিলেও এইখন চৰকাৰে তাক সন্মানৰ বিষয় বুলি নলয়। যদিহে পাব্লিক ইম্পৰ্টেঞ্চ থাকে আৰু যদি আৰ্জেণ্ট হয় তেতিয়াহ'লে সেইটো বিষয়ৰ ওপৰতো আলোচনা কৰিবলৈ চৰকাৰ পৰিস্থিতিত উপস্থিত থাকিব। কিন্তু দুৰ্ভাগ্যৰ কথা যে আজি মুখ্যমন্ত্ৰীয়ে আজিও কৈছে সেই কথা, কিন্তু কোৱাৰ পাছতো চৰকাৰে কিন্তু আমাক আলোচনাৰ কাৰণে অনুমতি নিদিলে। অধ্যক্ষক তেওঁলোকে কোনোপধ্যে অনুমতি দিব নালাগে বুলি ক'লে। গতিকে আজি সমগ্ৰ বিৰোধী পক্ষই আমি ইয়াৰ তীব্ৰ প্ৰতিবাদ কৰিছোঁ। আৰু এটা কথা, সেই সময়তে আমাৰ অধ্যক্ষই আজি সদন স্থগিত ৰখা বুলি ঘোষণা কৰি দিলে, এডজৰ্ণ বুলি ঘোষণা কৰিলে। কিন্তু সভা স্থগিত বুলি ঘোষণা কৰাৰ পাছতো এতিয়াও সভা চলি আছে। গতিকে সম্পূৰ্ণৰূপে নীতি নিয়মৰ বাহিৰত, ৰুলছ এণ্ড প্ৰচিডিঅ'ৰৰ বাহিৰত আজি এতিয়াৰ যি কাৰ্যসূচী চলি আছে, এই কাৰ্যসূচী চলি আছে। আমি ইয়াৰ বিৰোধিতা কৰিছোঁ। মই অতি স্পষ্ট ভাষাৰে ক'ব খোজোঁ যে অসম বিধানসভাত যদি মূল্যবৃদ্ধিৰ ওপৰত কথা ক'বলৈ নিদিয়ে, তাতকৈ আৰু ডাঙৰ কলা অধ্যায় কেতিয়াও থাকিব নোৱাৰে। সেইকাৰণে আজিৰ দিনটো অসম বিধানসভাৰ কাৰণে এটা কলা দিন, য'ত আটাইতকৈ ডাঙৰ সমস্যা মূল্যবৃদ্ধি, তাৰ ওপৰত কথা ক'বলৈ দিয়া নহ'ল। গতিকে আমি স্পষ্ট ৰূপত আপোনালোকক জনাব খুজিছোঁ যে মূল্যবৃদ্ধিৰ ওপৰত আমাক কথা ক'বলৈ দিব লাগিব। ইয়াৰ পৰৱৰ্তী সময়ত আমাৰ ৰুল 54 আৰু ৰুল 301 তাৰ অধীনত পুনৰ মই মূল্যবৃদ্ধিৰ ওপৰত প্ৰশ্ন উত্থাপন কৰিম আৰু চৰকাৰে এই প্ৰশ্নৰ জবাব দিব লাগিব। আমাৰ যি খাদ্য আৰু অসামৰিক যোগান মন্ত্ৰী, মন্ত্ৰীয়ে কয় যে কেৱল নিমখৰ মূল্যবৃদ্ধিক লৈ তেওঁ কথা ক'ব পাৰে, ৰাজহুৱাকৈ কয়। অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ ওপৰত তেওঁ একো ক'ব নোৱাৰে। যদি একোৱে ক'ব নোৱাৰে তেতিয়াহ'লে এই চৰকাৰ থকা আৰু নথকাৰ মাজত কোনো পাৰ্থক্য নাই। গতিকে আজি গেছৰ যি মূল্যবৃদ্ধি হৈছে, পেট্ৰল ডিজেলৰ যি মূল্যবৃদ্ধি হৈছে, খাদ্য সামগ্ৰীৰ যি মূল্যবৃদ্ধি হৈছে, বিস্কুটৰ, কণীৰ, বিভিন্ন ধৰণৰ সামগ্ৰীৰ যি ব্যাপক মূল্যবৃদ্ধি হৈছে, মাছ মাংসৰ যি মূল্যবৃদ্ধি হৈছে, এই মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ আমাৰ অব্যাহত থাকিব। আপোনালোকে জানে যে আমি ভিতৰত প্ৰতিবাদ সাব্যস্ত কৰিছিলোঁ। মই নিজেও এইখন লৈ আজি প্ৰতিবাদ সাব্যস্ত কৰিছিলোঁ। আমাৰ বিৰোধী ঐক্যবদ্ধ প্ৰচেষ্টাত আজি আমি এই প্ৰতিবাদ সাব্যস্ত কৰিছিলোঁ। আমাৰ এই ফ্ল' কোঅৰ্ডিনেশ্যন অব্যাহত থাকিব। নাই, আপোনালোকে ৰুলছ এণ্ড প্ৰচিডিঅ'ৰ, মোৰ হাতত কিতাপখন আছে, যদি পঢ়িব খুজিছে পঢ়ি লওক। নাই, আপোনালোকে শুনি লওক। আপুনি এনে কথাটো ক'লে নহ'ব। চাওক, ৰুলছ এণ্ড প্ৰচিডিঅ'ৰত ক্লিয়াৰলি লিখি থোৱা আছে, ছাপ্লিমেণ্টেৰী প্ৰশ্ন কৰিবলৈ হ'লে হাত দাঙিলেই হ'ল। ইয়াত ক'তো লিখি থোৱা নাই যে তাৰ কাৰণে জাননী দিব লাগে, অকল হাত দাঙিব লাগে। মই সেইকাৰণে ৰুলছ এণ্ড প্ৰচিডিঅ'ৰ মতে হাত দাঙিছিলোঁ, কিন্তু তেখেতে মোক দিয়া নাছিলে। সেইকাৰণে মই দুটা প্ৰশ্নত ছাপ্লিমেণ্টেৰী প্ৰশ্নৰ কাৰণে নটিচ দিলোঁ নহয়, সভাস্থগিত প্ৰস্তাৱ মই দিয়াই নাই। সেই প্ৰস্তাৱ দিছে CPM-এ, সেই প্ৰস্তাৱ দিছে কংগ্ৰেছে, সেই প্ৰস্তাৱ দিছে AIDF-এ। মাত্ৰ মই বিৰোধী পক্ষ হিচাপে তাত সহযোগ কৰিছোঁ। কিন্তু মই আপোনালোকক কৈছোঁ যে ছাপ্লিমেণ্টেৰী যিবিলাক প্ৰশ্ন আছিলে তাৰ কাৰণে কেৱল হাত দাঙিব লাগে। কিন্তু বোধহয় অধ্যক্ষ অভিজ্ঞ নোহোৱাৰ কাৰণে হাত দঙাৰ পৰিৱৰ্তে আকৌ নটিচ দিবৰ কাৰণে ব্যৱস্থা কৰিছে। সেইকাৰণে আমি নটিচ দিলোঁ। তাৰ ফলস্বৰূপে অন্ততঃ মোক দুবাৰ ক'বৰ কাৰণে তেখেতসকলে মানে দিবৰ কাৰণে সুবিধা দিবলৈ বাধ্য হ'ল। গতিকে মই অতি স্পষ্ট ভাষাৰে কৈছোঁ, আমি ৰুলছ এণ্ড প্ৰচিডিঅ'ৰ ভালকৈ পঢ়িছোঁ, কেনেকৈ যাব লাগে জানো, কেনেকৈ প্ৰস্তাৱ উত্থাপন কৰিব লাগে, কেনেকৈ আৰ্জেণ্ট ছাবজেক্টত হস্তক্ষেপ কৰিব লাগে, সেই প্ৰশ্ন আমি জানো। কিন্তু জনাৰ পাছতো যদি অধ্যক্ষ বা শাসক পক্ষই, আপোনালোকে দেখিছে যে মই কথা কোৱাৰ লগে লগে গোটেই চৰকাৰী পক্ষই হুলস্থুল কৰি দিছে, অৰ্থাৎ মোৰ কথাখিনি বেলেগক শুনিবলৈ নিদিয়ে। এইটো অগণতান্ত্ৰিক পৰম্পৰা, এইটো ফেচিবাদী পৰম্পৰা, আৰু এই পৰম্পৰা বন্ধ হ'ব লাগে বুলি মই ভাবোঁ। ধন্যবাদ। আৰু যে মুখ্যমন্ত্ৰীয়ে কৈছিলে যে কেৱল সদনত মোক 2 মিনিট সময় কথা ক'বলৈ দিব, আজিতো 2 মিনিটতকৈ বেছি ক'লোঁ, 5 মিনিট, 6 মিনিট, 7 মিনিট অন্ততঃ ক'লোঁ। অৰ্থাৎ মুখ্যমন্ত্ৰীৰ কথাই যে আইন নহয়, সংবিধান আৰু আইনমতে যে চলিব লাগিব সেই কথাটো খাটাং। সেইকাৰণে মুখ্যমন্ত্ৰীক আমি গণতান্ত্ৰিক ব্যৱস্থাৰ বিৰুদ্ধে অৱস্থান নল'বৰ কাৰণে